Hello everyone, মোৰ নাম Rupam Sharma, মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু সেলছ ফানেল এক্সপাৰ্ট। আজি আমি ডিসকাস কৰিম এটা ইম্পৰ্টেন্ট টপিকৰ ওপৰত যোনবোৰ অসমৰ যোনটো বিজনেছ ওনাৰ আছে কি এটা এনেকুৱা ডাঙৰ মিষ্টেক কৰা দেখা পাওঁ বেছিভাগ ক্ষেত্ৰতে দেখা যায় যেতিয়া আপুনি ভালদৰে চাব ভালদৰে ভিজুৱেলাইজ কৰিব এটা ডাঙৰ মিষ্টেক দেখা পাওঁ বহুতো মানুহে কৰে সেই বিষয়ে ডিসকাস কৰিম ধৰক আপোনাৰ এটা ধৰক আপুনি অনলাইন কিবা এটা বস্তু আপুনি অনলাইন বিজনেছ কৰিব বিচাৰিছে অনলাইন বিজনেছ কৰোঁতে আপুনি কি কৰে প্ৰথমতে ধৰক আপোনাৰ ৱেবছাইট বনায় এপছ বনায় এতিয়া মেইন মিষ্টেকটো হ'ল এই এপছ বনাওঁতে ৱেবছাইট বনাওঁতে তেওঁলোকে ইমান ইনভলভ হৈ যায় বহুত টকা ইনভেষ্ট কৰি দিয়ে ফেঞ্চি ৱেবছাইট এটা বনাওঁতে ফেঞ্চি এটা এপ বনাওঁতে তেওঁলোকে বহুত টকা লাখত বহুত টকা খৰচ কৰি দিয়ে যোনটো আপোনাৰ প্ৰথম যেতিয়া আপুনি বিজনেছটো ষ্টাৰ্ট কৰিব আপোনাৰ অনলি ফ'কাছ হ'ব লাগে সেইটো চেলছ আৰু মাৰ্কেটিং কিন্তু তাকে নকৰি পেলাই তেওঁলোকে যোনটো প্ৰডাক্ট আছে প্ৰডাক্টটো আপোনাৰ যোনটো এপছ আছে এপছটোত বহুত টকা ইনভেষ্ট কৰি দিয়ে ডেভেলপমেণ্টত বহুত টকা খৰচ কৰি দিয়ে যোনটো বহুতো দেখা যায় আপুনি যোনটো এপছ বনাইছে মানুহে সেইটো পিছত কি হয় গোটেই পইচাখিনি যিমান টকা তেওঁ বাজেট আছিলে গোটেই টকাটো তেওঁলোকে ডেভেলপমেণ্টতে খৰচ কৰি দিয়ে তাৰপিছত যদি আপুনি সোধে আপুনি মাৰ্কেট কেনে কৰিব কিহৰ কাৰণে মানুহে ইনষ্টল কৰিব এপটো মাৰ্কেটিং আপোনাৰ কি কি আপোনাৰ ষ্ট্ৰেটেজি আছে তেতিয়া আপুনি তেওঁলোকে মাৰ্কেটিঙৰ কাৰণে বাজেট নাথাকে মাৰ্কেটিঙৰ ষ্ট্ৰেটেজিও নাথাকে আৰু মাৰ্কেটিঙৰ যোনটো বাজেট লাগে সেই বাজেটটো নাথাকে এপছ বনোৱাটো এটা ডাঙৰ হেৰি নহয় এপ অকলে যদি আপুনি এপ বনায় আৰু সকলোৱে ভাবে যদি আপুনি নিজে নিজে ডাউনলোড হৈ থাকিব সেইটো কেতিয়াও নহয় এইটো মিছা কথা এটা এপ বনালে আপোনাৰ বিজনেছ নাই এপ বনোৱাৰ পিছত যেতিয়া আপুনি মাৰ্কেটিং কৰিব যেতিয়া ডাউনলোড কৰিব যেতিয়া আপোনাৰ ৱেবছাইটত মানুহ আহিব তেতিয়া বিজনেছ হ'ব অৰ্থাৎ মাৰ্কেটিং কৰিলেহে মাৰ্কেটিংহে বিজনেছ আনিব এপছ নবা ৱেবছাইটে আপোনাক বিজনেছ নানে ই এটা অকল প্লেটফৰ্ম হয় গতিকে এটা প্লেটফৰ্ম হিচাপে ভাবক ইয়াক কোনো ফেঞ্চি বনাবলৈ নাচাব বেছি টকা ইনভেষ্ট কৰিব নাচাব আৰু বেছি কিবা ফেঞ্চি কিবা ইকুইপমেণ্ট কিবা বেছি ডেভেলপমেণ্টতে আপোনাৰ 1 বছৰ লাগি গ'ল কিন্তু আপোনাৰ সেইখিনি ডেভেলপমেণ্ট কৰাৰ পিছত এনাৰ্জি লাগিলে যোনখিনি আপোনাৰ পইচা লাগিলে সেইবোৰত যদি সোমাই যায় তেতিয়া আপুনি মাৰ্কেটিঙৰ কাৰণে আপোনাৰ যদি পইচা নাথাকা হৈ যায় সেইটো সকলোতকৈ ডাঙৰ মিষ্টেক যিকোনো এটা বিজনেছে কৰা এতিয়া তাৰপিছত কি হয় মাৰ্কেটিঙৰ পইচা নাথাকে মাৰ্কেটিঙৰ কাৰণে পইচা নাথাকে মানুহে দেখা নাপায় আৰু এপছটো ডাউনলোড নহয় আৰু লাষ্টত ফেইল হৈ যায় বস্তুটো এটা চিম্পল এটা অতি কমন মিষ্টেক যোনটো মানুহে কৰে এতিয়া মই এপছৰ কথা ক'লোঁ ৱেবছাইটৰ কথা ক'লোঁ সেইটো জানে অফলাইন বিজনেছ আছে অফলাইন বিজনেছত যদি আপুনি ষ্টাৰ্ট কৰে তেওঁলোকে কি কৰে অফিচটো ইণ্টেৰিয়ৰ কেনেকুৱা হ'ব কেনেকুৱা ফাৰ্নিচাৰ লাগিব কি কি ৰঙৰ কালাৰ লাগিব কি কি সেইবোৰত বেছি যদি আপুনি সোমাই যায় যদি আপোনাৰ গোটেই বাজেটটো তাত সোমাই যায় তেতিয়াহ'লে আপুনি গ্ৰ' কৰাত বহুত দিগদাৰ হ'ব কাৰণ আপুনি প্ৰথম আপুনি যেতিয়া বিজনেছ ষ্টাৰ্ট কৰে অথবা যিকোনো অৱস্থাতে আপুনি বিজনেছৰ মেইন গ'ল হ'ব লাগে চেলছ এণ্ড মাৰ্কেটিং চেল কৰাটো আৰু মাৰ্কেটিং কৰা লিড জেনেৰেট কৰা আপোনাৰ প্ৰথম ফ'কাছ হ'ব লাগিব তাৰপিছতে বাকীবোৰ আহিব তাৰপিছতে বাকীবোৰ মেনেজমেণ্ট আহিব তাৰপিছতে আপোনাৰ ইণ্টেৰিয়ৰ আহিব তাৰপিছত ডেক'ৰেশ্যন আহিব আপোনাৰ ৱৰ্ক ফৰ কেনেকুৱা আপোনাৰ এনভাইৰমেণ্টটো কেনেকুৱা সেইবোৰ পিছত আহিব প্ৰথম হৈ গ'ল চেলছ আৰু লিড জেনেৰেট কৰা প্ৰথমটো কাম আৰু সেইটো কামে যদি নকৰি পেলাই বাকীবোৰ কামত লাগি থাকে তেতিয়া আপুনি বিজনেছটো গ্ৰ' কৰিব নোৱাৰিব বহুত টকা ৱেষ্ট কৰি দিব এইটো হৈ গ'ল বহুত ডাঙৰ মিষ্টেক মই দেখা পাওঁ বহুতো মানুহে কৰে এপছ এটা বনাওঁতে এপছটোতে গোটেই টকা লগাই দিয়ে আৰু মাৰ্কেটিঙৰ কাৰণে এটকাও নাথাকে লাষ্টত গৈ পেলাই এপছটো ফ্লপ মাৰে এপছটো যিমানেই ভাল এপছ নহওক কিয় তেনেকুৱা এপছ বহুত আপোনাৰ তেনেকুৱা টাইপৰ এপছ এতিয়া হাজাৰ এপছটোত এতিয়া মজুদ আছে গতিকে আপোনাৰ এপছটো যদি ষ্টেণ্ড আউট হ'ব বিচাৰে তেতিয়াহ'লে আপুনি মাৰ্কেটিঙৰ ষ্ট্ৰেটেজিটো বহুত ষ্ট্ৰং হ'ব লাগিব তেতিয়াহে আপুনি নিজৰ বেলেগৰ কম্পিটিটৰৰ ওপৰত উঠিব পাৰিব আৰু আপুনি নিজৰ পিছৰ যোনটো আপোনাৰ বিজনেছ আছে বিজনেছটো পাব পাৰিব গতিকে অকল এপ বনোৱাটো ডাঙৰ কথা নহয় এপছটো কেনেকৈ ইনষ্টল কৰিব কেনেকৈ মাৰ্কেট কৰিব সেইটোৰ ওপৰতে আপুনি বেছি ফ'কাছ কৰিব লাগিব যদি আপুনি এপ বনাওঁতে 1 লাখ টকা খৰচ কৰিছে মাৰ্কেটিঙত 3 গুণ বেছি টকা আপোনাৰ বাজেট থাকিব লাগিব আপোনাৰ 3 লাখ টকা বাজেট থাকিব লাগিব 1 লাখ টকা 1:3 ৰেচিঅ'ত আপোনাৰ বাজেট থাকিব লাগিব সেইটো হৈ গ'ল মেইন আপোনাৰ মাৰ্কেটিং মিষ্টেক বেছিভাগ মানুহে কৰে গতিকে আপুনি এইটো নকৰে যাতে এইটো কথা মনত ৰাখিব আজি ভিডিঅ'টো ইমানেই আছিলে আগৰ ভিডিঅ'টো ভাল পাই যদি লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব আৰু যদি ডিজিটেল মাৰ্কেটিং অফিচ জানিব বিচাৰিছে আৰু নিজৰ বিজনেছৰ লিড আৰু চেল জেনেৰেট কৰা যোনটো প্ৰচেছ আছে সেইটো অট'মেট কৰিব বিচাৰিছে আপুনি চেলছ ফানেল ক্ৰিয়েট কৰিব বিচাৰিছে অতি সহজ তেতিয়াহ'লে মোৰ অনলাইন ৱৰ্কশ্বপত এনৰোল কৰিব পাৰে ডেছক্ৰিপশ্যনৰ লিংকটো আছে ডেছক্ৰিপশ্যনৰ লিংকটো ক্লিক কৰক লগে এনৰোল কৰক আৰু লগে আপুনি এক্সেছ পাব ভিডিঅ'বোৰ চাই আপুনি নিজৰ বিজনেছ উইদিন 5 days আপুনি ট্ৰেন্সফৰ্ম কৰিব পাৰিব